বুলি ৰাজদীপে মোৰ ষ্টিকডাল ভাঙাৰ মানে প্ৰচেষ্টা চলাই আছে, সি ভাঙিব এতিয়া নিশ্চয়। হাই ফ্ৰেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল অল আছাম ৰাইডাৰ্ছ। আৰু দেখিছে যে মই ৰাস্তাডাল কাষত ৰখি আছোঁ। এইফালে আমাৰ ওচৰৰ ৰাস্তা হয় বৰকলা, আৰু এইফালে কামপুৰ যাব পাৰি। আৰু আজি মই আকৌ এটা নতুন ভিডিঅ' লাগিছোঁ। ভিডিঅ'টো আজি হ'ব আনবক্সিং। মই ট্ৰাইপড আৰু ছেলফি ষ্টিকৰ লগতে ব্লুটুথ কানেকশ্যন ছেলফি ষ্টিক অৰ্ডাৰ দিছিলোঁ। ত' দি থৈ গ'লহি ফ্লিপকাৰ্টৰ মানুহটোৱে এইটো মালটো। ত' ইয়াৰ প্ৰাইচটো আছে 754। ত' চাওঁ ইয়াৰ ভিতৰত কি আছে, গোটেইখিনি খুলি মেলি দেখাই আছোঁ। চ' ভিডিঅ'টো শেষলৈকে চাবা, এণ্ড লাইক কৰিবা, কমেণ্ট কৰিবা, ছাবস্ক্ৰাইব কৰি দিবা। এণ্ড ফ্ৰেণ্ড, বৰ্তমান এইখিনিতো কোনো জেগা নাইকিয়া বহিবলৈ কাৰণে। হাঁ, এইফালে চাওঁ, সেইটো সি ৰখি আছে, সেইখিনি জেগাতে বহিমগৈ। তাতে বহি আনবক্সিং কৰিম, মই কেমেৰাটো তাক দি দিম, সি কৰি থাকিব, ভিডিঅ' চাই থাকিব আপোনালোকে। চ' ফ্ৰেণ্ড আহি গ'ল, এইটো এতিয়া আমি খুলিম, চ' চাই থাকক। মোবাইলটো লগাই দিম, চ' ইডালেই হৈ গ'ল। ট্ৰাইপডৰ কামো কৰিলে আৰু ছেলফি ষ্টিক হয় ন, এতিয়া ছেলফি ষ্টিকৰ কামো কৰিলে, আৰু এডাল দীঘলো আছে বহুত, ত' সুবিধা হ'ব। আৰু যদি ৰখালেও ভিডিঅ' কৰা হয় এনেকৈ লৈ বিন্দাছ ভিডিঅ' কৰি থাকিব পাৰিব, একো প্ৰব্লেম নাই। এণ্ড বৰ্তমান ৰিম'টৰ ছিষ্টেমটো চাই লওঁ কেনেকুৱা হয়, চ' কেমেৰাটো লগত চলে না। আৰু ফ্ৰেণ্ড, এইটো ইয়াত এইটো লগোৱা হৈ থাকে, মই চাওঁ এতিয়া এইটো কেনেকৈ অন কৰে। ছাইডত এটা ছুইচ আছে, এইটো ছুইচ আগলৈ দি দিলোঁ, আৰু এইটো দেখিছে ব্লু লাইট এটা জ্বলি উঠিছে ন। এণ্ড কেনেকৈ কানেক্ট কৰে দেখাই আছোঁ, মোবাইলটো লগাই লৈ দেখাই আছোঁ। চ' ফ্ৰেণ্ড, মই ৰিম'টটোৰ লগত কানেক্ট কৰিলোঁ, ব্লুটুথ অন কৰি দেখিলা তোমালোকে। আৰু এতিয়া টেষ্ট কৰি চাওঁ যে ৰিম'টটোৱে কাম দিয়ে নে নিদিয়ে, সেইটো কাৰণে ফাৰ্ষ্ট টাইম বেক কেমেৰাটো চাম, চ' কামত দিয়ে নে, কেমেৰা অন কৰোঁ আৰু ফটো মাৰি চাম, দেখাই আছোঁ তোমালোক। ছুইচটো টিপি দিওঁ, ক্লিক হৈছে নে, অ'কে হৈছে, বেক কেমেৰাটোত কাম কৰিছে বাৰু। আৰু ফটোখন চাই লওঁ হৈছে নে নাই, ক্লিক হৈছে, ফটোখন ক্লিক হৈছে। আৰু এতিয়া আমি ছেকেণ্ড টাইম বেক কেমেৰা চালোঁ, ফ্ৰণ্ট কেমেৰা চাম এতিয়া। ত' ফ্ৰণ্ট কেমেৰাটো অলপ দূৰলৈ যাব, অলপ টানি কৰি দীঘল কৰি লওঁ, আৰু কামত দিছেনে, অ'কে ইয়াতো দিছে। আৰু এতিয়া আমি অলপ দূৰত চাই আছোঁ, চ' ভিডিঅ'টো চাই থাকক। ৰাজদীপে মোৰ ষ্টিকডাল ভাঙাৰ মানে প্ৰচেষ্টা চলাই আছে, সি ভাঙিব এতিয়া নিশ্চয়। ৰিম'টটো সলকাই লোৱা,
এনেকৈ পানী দিয়া আঁতত থোৱাচোন। বাকী ফ্ৰেণ্ড মোৰ ভালেই হৈছে, মই মোৰ কাৰণে হেল্পফুল পাইছোঁ, কাৰণ ব্লগিঙত বহুত সহায় হ'ব মোৰ এইটো কাৰণে। আৰু এনেও ছেলফি কাৰণে ল'ব পাৰা আৰু কোৱালিটিটো ভালেই হয়। যদি লাগে মই ডিছক্ৰিপশ্যনত দি থ'ম লিংকটো, তো লৈ ল'বা। ফ্ৰেণ্ড মই ষ্টেণ্ডডাল অলপ আঁতৰত থৈছোঁ, মানে তাত লিখা আছিল যে 12 মিটাৰলৈকে আঁতৰৰ পৰা ৰিম'টটো কণ্ট্ৰল কৰে, তো মই চাম ইয়াৰ পৰা তাত কণ্ট্ৰল কৰে নকৰে। বৰ্তমান মোৰ হাতত আছে ৰিম'টটো আৰু তাত থৈছোঁ মোৰ কেমেৰা আৰু লগতে ষ্টেণ্ডডাল থৈ দিছোঁ। এণ্ড মই বৰ্তমান ইয়াত ক্লিক কৰি দিম, তাত মোৰ ফটোটো ওলাই নে নোলাই মই দেখাই আছোঁ। মোৰ মতে কাম কৰিছে, শ্বৰ্ট গৈ দেখাই আছোঁ। ফ্ৰেণ্ড কামত দিছে আৰু ফ্ৰেণ্ড ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু অলপ শ্বেয়াৰ কৰি দিবা। চ' আজিলৈ বাই বাই।